জীবন এক যাত্রা, জীবনৰ পথত সময়ৰ চকা অহৰহ বাগৰিছে, কত সপোনক বাটতে চেপি চেপি গৈছে, মাজে মাজে পথৰ দিশ সলনি হৈছে, কেতিয়াবা কাৰোবাক পিছ পেলাইছে, কেতিয়াবা নিজে পিছ পৰিছে, কেতিয়াবা সহযাত্ৰীৰ সংগ লভিছে, কেতিয়াবা বেদনা বিচ্ছেদৰ, তথাপি ই যে জীৱন, সময়ৰ চকা বাগৰি যায় অহৰহ এক অক্লান্ত গতিত। কৃত্ৰিম চহৰত অকৃত্ৰিম হাঁহি বিচাৰি ভাগৰি পৰিছো, পুৱা ব্ৰেকফাষ্ট, অফিচ, লাঞ্চ, আবেলি পাৰ্ক, শ্বপিং, নতুবা সাগৰ, এইবোৰো যেন কৃত্ৰিম ভাগৰ। নামঘৰৰ নেগেৰাৰ সলনি আজি শুনিছো ড্ৰাম, ৰক, জাজ, নাই কতো অংকীয়া ভাওনাৰ সাজ, মাথো এই আয়ে বোৱা গামোচাৰ ভাজ, নিপিন্ধু বাৰে বৰণীয়া মেখেলা চাদৰ। জীৱন যেন নিজেই কবিতা হৈ পৰিছে, সুৰত উত্থান পতনৰ ঢৌ উঠিছে, মাজে মাজে পাৰাগ্ৰাফ সলনি হোৱাৰ স্তব্ধতা, আকৌ এসোপামান জটিল উচ্চাৰণ, কমা, দাৰি আদি, বুকুখন বৰকৈ বিষায় ও মা, দুখ আৰু কলৰ ধোৱা দুয়োটাৰেই।